ও ও ও ওৰাং ৰাষ্ট্ৰীয় অত্যন্ত এক শিহৰণকাৰী ঘটনা এগৰাকী গৃহৰক্ষী জোৱানক দায়িত্ব পালন কৰি থকাৰ সময়তেই বাঘে শ্বোঁচুৱাই লৈ গ'ল আৰু ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰাইছে মোৰ আমাৰ লগত আছে ডি এফ অ' প্ৰদীপ্ত বড়ো আমি তেওঁৰ লগত সতে চেষ্টা কৰিম ছাৰ যিহেতু এই ঘটনা কিমান সময়ত হৈছিল কি কি হৈছিল গোটেই গোটেই ঘট ঘটনাটো আমাৰ ইয়াতে আমাৰ যোৱাকালি পাঁচটা বিছ মান সময়ত আমাৰ ষ্টাফ যেতিয়া তহলদাৰী কৰিব গৈছিলে সেইখিনি সময়তেই এই ঘটনাটো হৈছে তাতে কেম্পত আমাৰ বিলপাৰ বুলি কেম্পটো আছে এইটো মানে আমাৰ কেম্পটো আছে আমাৰ সীমাৰ সীমামূৰীয়া এলেকা তাত সেইখিনিৰ পৰা সিহঁতে আমাৰ অভয়াৰণ্যৰ ভিতৰলৈ সোমাই গৈ থাকিব লওঁতেই হঠাতে বাঘটো আহি পেলাই আমাৰ সহকৰ্মীজনক কামুৰি পেলাই লৈ গুচি গ'ল ভিতৰলৈ আৰু যিজন লগত আছিলে তেওঁ লগে লগে যেতিয়া চিঞৰ শুনিলে তেওঁ যিজন গৃহৰক্ষী আছিল তেখেতৰ ৰাইফলটো পৰি যোৱাত সেই ৰাইফলটোৰে তেওঁ গুলীয়ালে কিন্তু গুলিয়ালেও বাঘটোৱে মানে তৎমুহূৰ্ততে তাৰপৰা লৈ গুচি গ'ল গৈ ধৰিব নোৱাৰিলে সি সি যিহেতু অকলশৰে আছিলে তাহাঁতে আমাৰ গোটেই বাকীবোৰ মানুহক মাতিলে মাটিত আমি গোটেইখিনি মানুহ আহি হাতী চাটি লৈ জোৰটোৰ জ্বলাই লৈ সন্ধিয়া হৈ গ'ল ইণ্ডিপেণ্ড টাইম বিচাৰি বিচাৰি আমি প্ৰায় পাঁচ ছয় কিলোমিটাৰ আঁতৰত তাক হেৰি পোৱা গ'ল বাঘটোৰ সৈতে তাক দেখা গৈছিলোঁ তাহাঁতে আমি গুলিছিলোঁ ফুটুৱাত বাঘটো এৰি থৈ গুচি যায় তাক এইটো এইটোতো প্ৰথম ঘটনা অঁ নাই ইয়াৰ আগতে আমাৰ দুহেজাৰ পাঁচতো এটা ঘটনা হৈছিলে এই বালিকেম বুলি কয় সিফালে তাৰপিছৰ পৰা এইটো ইয়াত এনেকুৱা ইঞ্চিডেণ্ট হোৱা নাই এইবাৰেই প্ৰথম যিটো বাঘে আক্ৰমণ কৰিছে ইয়াৰ পিছতো এতিয়া দেখা গৈছে যে সাধাৰণতে বাঘে তেনেকৈ ব্যৱহাৰ নকৰে কি কাৰণে সেইটো কৰিলে আৰু এইটো আমাৰ হয় এইটো আমাৰ চিন্তাৰ বিষয় হৈছে কাৰণ সি যিহেতু মানুহৰ তেজৰ সোৱাদ ল'লে সি এতিয়া কি বিহেভ কৰে বা আমাৰ সহকৰ্মীসকল যেতিয়া পেট্ৰলিঙত যাব তেওঁলোকে প্ৰকৃতভাৱে নিজে সুৰক্ষিত হৈ যাব লাগিব তাৰ ব্যৱস্থা কৰিব লাগিব সেই লৈ আমি আলোচনা কৰি আছো আমাৰ উচ্চ পৰ্যস্ত বিষয়াসকল আহি আছে আমি গোটেইখিনি বহি পেলাই তেখেত আমাৰ বহুত দিনৰ পৰাই আমাৰ ইয়াত আছিলে প্ৰায় আঠ দহ বছৰ মানে হ'ব আৰু নাই নাই সেইটোতো আধুনিকৰণৰ কথা নাহে যিখিনি সুবিধা আছে চবৰে দিয়া হৈছে কিন্তু পেট্ৰলিং যিটো কৰিব লাগিব অন ফুটেই কৰিব লাগিব তাত আৰু আধুনিকৰণৰ তাত ব্যৱস্থা নাই এতিয়া ধৰক আপুনি আমি ড্ৰোন চলাব পাৰোঁ সেইটো বেলেগ বস্তু কিন্তু আপুনি অন ফুটত হাতীৰ আছে হাতী বিভাগীয় হাতীটো তাক চাব গৈছে সি লৰাব গৈছে সিটো খু খোজকাঢ়িয়েই যাব লাগিব আমাৰ মানুহখিনিয়ে সুৰক্ষিত আৰু মানে আধুনিকভাৱে যিখিনি হ'ব লাগে চব বস্তুৱে আছে কিন্তু যিবিলাক কাম আমি নিত্য নমিত্য কাম আমি খোজকাঢ়িয়েই কৰিব লাগিব সেইখিনি কৰিব লাগিব খাদ্য অভাৱটো বুলি ক'লে আমি সেইটো দিনাই কৰিম কাৰণ আমি এই যোৱা বানপানী যিটো হৈছিলে আমাৰ প্ৰায় সত্তৰ শতাংশ পানী আমাৰ ওৰাঙৰ অনত আহিছিলে কিন্তু এটাও বাঘ ক'তো ওলাই যোৱাৰ কোনো ইঞ্চিডেণ্ট নাই আৰু আগতেও আজি যোৱা বাইছ চনৰ পৰা জানুৱাৰী মাহৰ পৰা এতিয়ালৈকে কোনো বাঘ ওলাই যোৱাৰ ক'তো চিন নাই আৰু সেই হিচাপে আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ যি ছেকেণ্ড এডিশ্যন এটাই কৰিলে দুশ বৰ্গ কিলোমিটাৰ সেইটোৰ পৰা আমাৰ বহুখিনি উপকৃত হ'ম আমি সেই এলেকাটোত যেতিয়া অলৰেডি তাত জীৱ জন্তুবোৰে বস বসবাস আৰম্ভ কৰিছে আৰু বাঘবোৰো গৈছে বাঘৰ জেনেৰেলি কি হয় নতুন যিখিনি উঠি অহা বাঘ হয় তাৰমানে আঢ়ৈ বছৰ তিনিবছৰীয়া বাঘবিলাকে নিজৰ নিজৰ বাসস্থান ক্ৰিয়েট কৰিবলৈ যায় তাহাঁতৰ আৱাসস্থলী ক্ৰিয়েট কৰে সেই এই এলেকাটো এতিয়া নতুন এলেকাটোৱে তেওঁলোকৰ নতুন বাসস্থান হ'ব সেইটো হ'লে আমাৰ বহুতখিনি সুবিধা হ'ব এতিয়া আমাৰ যি বাইছৰ যিটো সমীক্ষা ওলালে চৌব্বিছ চনত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিছিলে সেইটোত আমাৰ আছিলে প্ৰায় ছাব্বিছটা বাঘ সেই হিচাপে আমাৰ তেতিয়া আছিলে ছেভেণ্টি নাইন স্কোৱাৰ কিলোমিটাৰ সেই হিচাপে ছেভেণ্টি নাইন হায়েষ্ট ডেনচিটি এৰিয়া আমাৰ পাকঘৰ দৈনিক দৈনিক জোৱানসকলে দায়িত্ব কৰে নেকি হয় ৰাতিপুৱা গধূলি দুই বাৰে তেওঁলোকে নিজৰ এলেকাটো চাবই লাগিব বিভিন্ন জেগাত যিখিনি কাম আছে নৃত্য নিব্য কাম যেনে ধৰক হাতী থাকিলে হাতীখিনি চোৱা চিতা কৰিব লাগে তাৰপিছতে আৰু বেলেগ আমাৰ যি পেট্ৰলিং সন্দেহজনক জেগা আছে সেইবিলাক ঘূৰিব লাগে আৰু এটা আমাৰ মোবাইল এপ আছে এম ষ্ট্ৰাইপ বুলি কয় সেইটো লৈ পেলাই গোটেই এৰিয়াটো তেওঁৰ কম্পাৰ্টমেণ্ট যিটো এৰিয়া থাকে সেইটো ডিউটি কৰি দেখাব লাগে সেইটো তেনেকুৱা তেওঁলোকৰ কাম কৰিব লাগে যিহেতু এগৰাকী এগৰাকী জোৱান তেওঁ নিজে এখন ঘৰ পৰিচালনা কৰি আছিল এখন ঘৰ চলাই আছিল ৰাইজে বা গাঁৱৰ ৰাইজে পৰিয়ালে দাবী কৰিছে যে এটা তেওঁৰ লৈ এটা ব্যৱস্থা ল'ব লাগে আপোনালোকৰ হ'ব নেকি এটাই তো আমার যে প্রথম ব্যবস্থা আছে তেওঁক আমি পোস্টমর্টম করে মেলি যে করম তারপরে আমি মানে ডিসি মুহূর্তকও অনুরোধ জানাইছিল ডিজাস্টার ম্যানেজমেন্টের পর সাহায্য দিয়ক আমার বিভাগীয় যে সাহায্য আছে সেইখানে আমি ব্যবস্থা লগতে আমি আর বেলে বেলেগ এন জি ও বা পৰাও আমি আহ্বান জনাম যে কিনা সেই ডোনেশন বা কিনা এটা আমার কন্ট্রিবিউট করে যিহেতু তেওঁ গৃহৰক্ষী তেওঁলোকৰ ছমাহ ডিউৰেশ্যনত কাম কৰিব লাগে তো পাৰ্মানেণ্ট ষ্টাফ হ'লে ধৰক বেলেগ এটা ইছ্যু হয় এতিয়াতো অলপ বেলেগ ধৰণৰ হ'ব আমি যেনে তেনে মানে আমি তাক আৰু দুখৰ কথা মানে সি যোৱা জানুৱাৰী মাহত বিয়া পাতিছিলে সেইটো আমাৰ চবতকৈ বেয়া লাগিছে একদম এই সেইটো যিহেতু তেওঁ দায়িত্ব পালন কৰি আছিল সুকলমে কিমানজন কিমানজনে একেলগে দায়িত্ব মানে দিয়ে সেইটো গোটেইটো ডিপেণ্ড কৰে আমাৰ কোনটো এলেকাত আছে কোন কেম্প আছে তেনেকুৱা ধৰণৰ কথা কিছুমান আছে সেই কেম্পটোত বাঘৰ সংখ্যা বেছি নেকি কিবা আছে তেনেকুৱা নাই কাৰণ বাঘটো তেওঁলোকৰ কেম্পটো হ'ল আমাৰ সীমাত প্ৰায় বিলপাৰ বুলি কয় সেইটো আমাৰ একদম বাউণ্ডৰীত কছাৰী ভেটি বুলি কয় কিন্তু তাতে কেতিয়াবা মাজে যোৱা বছৰ যোৱা একৈছত তাতো বাঘ ওলাইছিলে ষ্ট্ৰেয়ত হৈছিলে মানুহজন দশম কৰিছিলে আমি তাতে বাঘটোক কেজত সোমাইছিলোঁ তো সেইটো মানে নদী এখনৰ লগতে আছে সেই অহা যোৱা কৰি থাকে তো তেনেকুৱা ধৰণৰ কথা বাঘটো হিংস হৈ পৰিব পাৰে নেকি যিহেতু মানুহৰ তেজ পালে এতিয়া অঁ সেইটো এটা ডাঙৰ আমাৰ কৰাৰ কাৰণে এতিয়া প্ৰশ্নবোধক হৈছে যে বাঘটো যিহেতু মানুহৰ তেজ পালে এইটো কি হ'ব এতিয়া আমাৰ বাকী সহকৰ্মীসকলৰো অলপ চিন্তাৰ কাৰণ হ'ব সেইটো কাৰণে আমি ভাবিছোঁ তাৰ কাৰণে ব্যৱস্থা ল'ব লাগে কেমেৰা টেপ বা আমি এতিয়া কোনটো বাঘে পাৰ্টিকুলাৰলি কৰিলে এতিয়াতো গম নাপাম যদি তাত যিখিনি পাৰ্ক মাৰ্ক আছে আমি সেইখিনি অবজাৰ্ভ কৰি তেনেকৈ আমি বিচাৰিব লাগিব এতিয়া বঢ়াই দিয়া হ'ব নেকি তাতে নিৰাপত্তা বঢ়াই দিয়া হ'ব নেকি ডেফিনেটলি মানুষ যেহেতু আপনাদের জানে আমার সহকর্মী একবারে ফ্রন্টলাইন স্টাফ একবারে কম তথাপিতো আমি চেষ্টা করি কেন মিলাব নিশ্চয়া আসলে ফু প্রদীপ্ত বড় আর ইতিমধ্যে উল্লেখ করেছি যে ওরাং রাষ্ট্র যে এক যিহরণকারী ঘটনা সংঘটিত এই ঘটনা সংঘটিত হওয়ার পিছতেই ইতিমধ্যে যি ধনমণি ডেকার মৃতদেহ উদ্ধার করা হয়েছে রাষ্ট্রীয় উদ্যান আর ইতিমধ্যে উল্লেখ করেছে যি রাষ্ট্রীয় উদ্যান যি ঘটনা হল এই ঘটনাক কিন্তু উদ্বিগ্ন হয়ে পড়ছে রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ কারণ এই ওরাং রাষ্ট্রীয় উদ্যানত যি বাঘে আক্রমণ করা ঘটনা এই ঘটনার ওরাং রা বাঘট বাঘট চিনাক্ত করার ক্ষেত্ৰত বা নিৰাপত্তা বঢ়াই দিয়াৰ ক্ষেত্ৰত কিন্তু ব্যৱস্থা গ্ৰহণ কৰিব বুলি ইতিমধ্যে ডি এফ গৰাকীয়ে জানিব দিছে